খারিজ হব লাগে বিধায়ক শ্বেৰমান আলীৰ বিধায়ক পদ। শ্বেৰমান আলীৰ বিধায়ক পদ খারিজৰ অভিযোগ পত্র ৰকিবুল হুছেইনৰ, অসম বিধানসভাৰ অধ্যক্ষলৈ অভিযোগ পত্র বিরোধী উপদলপতিৰ। তেওঁৰ এক্টিভিটিছে স্ব ইচ্ছাই তেওঁ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ পাৰ্টি মেম্বাৰশ্বিপ তেওঁ ৰিজাইন দিছে। দল বিৰোধী কাৰ্যত লিপ্ত নিলম্বিত কংগ্ৰেছী বিধায়ক শ্বেৰমান আলীৰ বিৰুদ্ধে পুনৰ অভিযোগ পত্ৰ, অসম বিধানসভাৰ অধ্যক্ষলৈ 167 পৃষ্ঠাৰ অভিযোগ পত্ৰ প্ৰেৰণ কৰিলে ৰকিবুল হুছেইনে। নগাঁও, বৰপেটা, ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থীৰ লগত নাই শ্বেৰমান আলী। শ্বেৰমান আলীৰ সহায় কংগ্ৰেছৰ বিৰোধী প্ৰাৰ্থী। অকল ইয়াতে নহয়, তেওঁ নগাঁৱতো গৈছে, তেওঁ বৰপেটাতো গৈছে। গতিকে তেওঁক আমি কৈছোঁ যে স্পীকাৰ ডাঙৰীয়াক কৈছোঁ যে এইটো ক্লিয়াৰ ভায়লেশ্যন অফ দ্য টেনচিডিল, গতিকে এইটো ইমিডিয়েটলি একশ্যন ল'ব লাগে। শ্বেৰমান আলীৰ এনে দল বিৰোধী কাৰ্যক লৈ বৃহস্পতিবাৰে অধ্যক্ষলৈ প্ৰেৰণ কৰা হ'ল অভিযোগ পত্ৰখন। ইয়াত উল্লেখ আছে বিধায়কগৰাকীৰ দল বিৰোধী কাৰ্যকলাপৰ প্ৰতিটো তথ্য। তেওঁ স্ব ইচ্ছাই তেওঁ কংগ্ৰেছ পাৰ্টিৰ মেম্বাৰশ্বিপটো তেওঁ স্ব ইচ্ছাই ত্যাগ কৰিছে, তাৰমানে তেওঁ এতিয়া কংগ্ৰেছ পাৰ্টিৰ এম এল এ হৈ থাকিব বিচৰা নাই। সেইকাৰণে আমি ভাবিছোঁ যে বাগবৰত নতুনকৈ ইলেকশ্যন হ'ব, বাই ইলেকশ্যন হ'ব, সেই ইলেকশ্যনৰ কাৰণে এই ইলেকশ্যনৰ লগত চেমেণ্টেনিয়াছলি আমি আমাৰ যিটো কাম সেইটো আমি আগবঢ়াব। সমান্তৰালভাৱে এই নিৰ্বাচনত ধুবুৰী লোকসভা সমষ্টিত প্ৰাৰ্থী বদ্ৰুদ্দিন আজমলক যিকোনো প্ৰকাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জয় কৰাবলৈ চেষ্টা চলোৱা বুলিও উল্লেখ কৰে ৰকিবুল হুছেইনে। যেদিনা তেওঁ ধুবুৰীত নাযাওঁ বুলি কৈছিল, সেইদিনাই, একদিন নহয়, সেইদিনাই মই কৈছিলোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া ফাৰ্ষ্ট ফেজটোৰ কাৰণে ৰখি আছে, ছেকেণ্ড ফেজটোৰ কাৰণে ৰখি আছে, থাৰ্ড ফেজত আৰু এটা কথা কৈ আছোঁ, থাৰ্ড ফেজত মুখ্যমন্ত্ৰীয়ে যিমান চেষ্টা সিমান চেষ্টা কৰিব বদ্ৰুদ্দিন আজমলক জিকাবৰ কাৰণে। ইফালে ৰকিবুল হুছেইনৰ সমান্তৰালকৈ বিধায়ক দেৱব্ৰত শইকীয়াইও শ্বেৰমান আলীৰ বিধায়ক পদ খাৰিজক লৈ মন্তব্য আগবঢ়ায়। তেওঁ শেহতীয়াকৈ পুনৰ যোৱা সময়ছোৱাত দল বিৰোধী কাম কাজ কৰি আছে, সেই গতিকে আজি ৰকিবুল হুছেইন ডাঙৰীয়াই অধ্যক্ষৰ লগত যোগাযোগ কৰি আজি পুনৰ বিধানসভা সচিবালয়ত কাগজ দিছে বুলি মই গম পাইছোঁ। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। খারিজ হব লাগে বিধায়ক শ্বেৰমান আলীৰ বিধায়ক পদ। শ্বেৰমান আলীৰ বিধায়ক পদ খারিজৰ অভিযোগ পত্র ৰকিবুল হুছেইনৰ, অসম বিধানসভাৰ অধ্যক্ষলৈ অভিযোগ পত্র বিরোধী উপদলপতিৰ। তাৰমানে তেওঁৰ এক্টিভিটিছে স্ব ইচ্ছাই তেওঁ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ পাৰ্টি মেম্বাৰশ্বিপ তেওঁ ৰিজাইন দিছে। দল বিৰোধী কাৰ্যত লিপ্ত নিলম্বিত কংগ্ৰেছী বিধায়ক শ্বেৰমান আলীৰ বিৰুদ্ধে পুনৰ অভিযোগ পত্ৰ, অসম বিধানসভাৰ অধ্যক্ষলৈ 167 পৃষ্ঠাৰ অভিযোগ পত্ৰ প্ৰেৰণ কৰিলে ৰকিবুল হুছেইনে। নগাঁও, বৰপেটা, ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থীৰ লগত নাই শ্বেৰমান আলী। শ্বেৰমান আলীৰ সহায় কংগ্ৰেছৰ বিৰোধী প্ৰাৰ্থী। অকল ইয়াতে নহয়, তেওঁ নগাঁৱতো গৈছে, তেওঁ বৰপেটাতো গৈছে, গতিকে তেওঁক আমি কৈছোঁ যে স্পীকাৰ ডাঙৰীয়াক কৈছোঁ যে এইটো ক্লিয়াৰ ভায়লেশ্যন অফ দ্য টেনচিডিল, গতিকে এইটো ইমিডিয়েটলি একশ্যন ল'ব লাগে। শ্বেৰমান আলীৰ এনে দল বিৰোধী কাৰ্যক লৈ বৃহস্পতিবাৰে অধ্যক্ষলৈ প্ৰেৰণ কৰা হ'ল অভিযোগ পত্ৰখন। ইয়াত উল্লেখ আছে বিধায়কগৰাকীৰ দল বিৰোধী কাৰ্যকলাপৰ প্ৰতিটো তথ্য। তেওঁ স্ব ইচ্ছাই তেওঁ কংগ্ৰেছ পাৰ্টিৰ মেম্বাৰশ্বিপটো তেওঁ স্ব ইচ্ছাই ত্যাগ কৰিছে, তাৰমানে তেওঁ এতিয়া কংগ্ৰেছ পাৰ্টিৰ এম এল এ হৈ থাকিব বিচৰা নাই। সেইকাৰণে আমি ভাবিছোঁ যে বাগবৰত নতুনকৈ ইলেকশ্যন হ'ব, বাই ইলেকশ্যন হ'ব, সেই ইলেকশ্যনৰ কাৰণে এই ইলেকশ্যনৰ লগত চেমেণ্টেনিয়াছলি আমি আমাৰ যিটো কাম সেইটো আমি আগবঢ়াব। সমান্তৰালভাৱে এই নিৰ্বাচনত ধুবুৰী লোকসভা সমষ্টিত প্ৰাৰ্থী বদ্ৰুদ্দিন আজমলক যিকোনো প্ৰকাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জয় কৰাবলৈ চেষ্টা চলোৱা বুলিও উল্লেখ কৰে ৰকিবুল হুছেইনে। যেদিনা তেওঁ ধুবুৰীত নাযাওঁ বুলি কৈছিল, সেইদিনাই, একদিন নহয়, সেইদিনাই মই কৈছিলোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ফাৰ্ষ্ট ফেজটোৰ কাৰণে ৰখি আছে, ছেকেণ্ড ফেজটোৰ কাৰণে ৰখি আছে, থাৰ্ড ফেজত আৰু এটা কথা কৈ আছোঁ, থাৰ্ড ফেজত মুখ্যমন্ত্ৰীয়ে যিমান চেষ্টা
সিমান চেষ্টা কৰিব বদলি নাজবলক জিকাবৰ কাৰণে। ইফালে ৰকিবুল হুছেইনৰ সমান্তৰালকৈ বিধায়ক দেৱব্ৰত শইকীয়ায়ো শ্বেৰমান আলীৰ বিধায়ক পদ খাৰিজক লৈ মন্তব্য আগবঢ়ায়। তেওঁ শেহতীয়াকৈ পুনৰ যোৱা সময়ছোৱাত দল বিৰোধী কাম কাজ কৰি আছে, সেই গতিকে আজি ৰকিবুল হুছেইন ডাঙৰীয়াই অধ্যক্ষৰ লগত যোগাযোগ কৰি আজি পুনৰ বিধানসভা সচিবালয়ত কাগজ দিছে বুলি মই গম পাইছোঁ। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।